नमस्कार बंधुअल मस्ती मजा क्रिएशन यूट्यूब चेनेल सकलक स्वागत जाना और नतुन एट विशेष भिडिओ सहित मैं आज मिटुल आज मैं अपना देखा गई एट दुखलगार विषय अपना देखिले अपना चकु पानी ऊल्ब जीतु मैं आज एने गाँव उपस्थित अपने प्रथम आपल मैं घर देखा विचार तार पास कि बस्तु और कि है ये सकोखिन देखा मैं चेस्ा कर घर सरकारी घर निश्चय आपे देखे बोकाखात समष्टि अंतर्गत उत्तर महुआ पंचायत अंतर्गत एन गाँव जार नाम से बरदिका गाँव और ये बरदिका गाँवते यू घर आसे और ये घर परवेश मैं अपने देखा चेस्ा करवेश देखा और भर ले गई कि आसे ये सकोखिनि देखा मैं चेस्ा कर और ये भर परवेश मैं देखा चेस्ा करी मानुखिनि क्यों एने कान्दि उठिसे क्यों दुखत भांगि पड़िसे निश्चय आपनलोके गम पाइसे दुखत भांगि पड़ा एकमात्र कारण आमार निकुमनि बरी एया निकुमनि बरी बटिका गाँव एगराकी मेधावी छात्रि एबार फाइनल दिले मेट्रिक फाइनल दिले तार एने परिस्थिति तथा एने समस्या देखी सको भांगि पड़े गाँव मानु सको एने भांगि पड़े और क्या भांगि पड़े कि समस्या पड़े कि बेमार पड़े ये सकोखिन पन्पटक देखा मैं चेस्ा करस्ती मजा क्रिएशन यूट्यूब चेनेल आपे चाहिए आम पोने पोने आम दुभगिया अर्थात छात्रीगढ़ ऊर तार नाम मैं सद विचार या मैं पोने पोने निकुमनि बड़ी ऊर और निकुमनि आसलते क्या एने पड़ आसे और कि हुआ ना ये सकोखिनि आम निकुमनि निकुमनि मुखेरे आम शुनबले चेस्ा कर आशा करे निश्चय शुनब प्रथम निकुमनि बड़ीक मोर चेनेल स्वागत जानसो और आज मैं निजे तुम घर उपस्थित मानने खूब बेहद लगे और कि विषय है ये आम दर्शक जो सुंदरक कह दिए मानने सकुए गम पा क्या नुकंदाके बहुत बेहद लगे सके बहुत बेहद लगे तथा तुम कंदा तो अलग धैर्य धरी कथाखिनि जो आम दर्शक जो क्य आम खूब सूखी हम प्रब्लेम হৈছে বুলি কৈছে হেৰি কেতিয়া ধৰা পৰিছে যেতিয়া জুৰহাটত মই ভৰ্তি কৰিছিল তেতিয়া জুৰহাটত কেতিয়া ভৰ্তি কৰিছিল মানে কিমান চনত বেছি দিন হোৱা নাই এতিয়া তাৰ পৰা ঘূৰি অহা 15 দিনমান হৈছে 15 দিন হৈছে মানে প্ৰথমতে কি হৈছিল মানে কেনেকে গম পালে যে তোমাৰ কিডনি মানে বেয়া হৈছে বুলি प्रथम एक्सरे एक हेरी उलवा ना कैसे पानी जमा बोले तार पास पानी उलियाले तार पास क्या तेज निपिनी क्या इनके बाहर तेज परीक्षा करल्से कैसे किडनी हेरी घा लगे निश्चय अपने गम पाई निकुमनि बड़ी अर्थात एक्सार किडनी प्रब्लेम कथा मानने एक्सार रिपोर्ट ऊल्स और इतना कि कैसे इतना गुवाहाटी प्रथम डिब्रुगढ़ लिखी दी तार पास कले माते डिब्रुगढ़ निब नारे आको गुवाहाटी लिखी दी डॉक्टर नाम और लिखी दी डॉक्टर गुवाहाटी कौन हस्पिटल लिखी दी जीएमसी माने तुम्हार हेरी ऑपरेशनर कारण जीएमसी लय लिखी दिसे और जीएमसी माने तुम ताते माने ऑपरेशन करिबो कारण जाबो लागिबो और इयार कारण तो बहुत खिनि टका प्रयोजन हबो हे टकार
মানে যোগা হয়েছে না হওয়া নাই এইখানে কথা মানে পোনে পোনে আমি নিতুমণি নিকুমণি বড়ি মার লগত আমি কথা পাতব চেষ্টা করি। মোর ওসর আছে নিকুমণি মা বড়ি মা আর তখেতর লগত পোনে পোনে মই কথা পাতব চেষ্টা করছো, যেহেতু নিশ্চয় আপনাদের গম পালে যে ইতিমধ্যে নিকুমণি বড়িয়ে যিখিনি মুখে যিখিনি কথা কলে এইখিনিপর আমি গম পালো যে তখেতর মানে বর্তমান বেমারত ভুগি আছে তথা কিডনির প্রবলেমত ভুগি আছে, আর সেই কিডনি যদি আমি অপারেশন নকরো তেনহলে আমার বিপদ হব পারে। গতি এই অপারেশন করব কারণে আমার নিচিনা ঘর বিশেষ আপনার নিশ্চয় দেখবলে পাইছে এনে ধরনের দুখিয়া দরিদ্র পরিয়াল এটা অপারেশন করা কোনো পর্যায়ে সম্ভব নহয়। গতি এই ক্ষেত্রে অর্থাৎ নিকুমণি মায় কি কব আর কি হয়ে আছে নিকুমণি মার মুখে আমি শুনব চেষ্টা করি। মানে অপারেশন যেহেতু করবলে কৈছে আর কিমান দিনের ভিতর করবলে কৈছে আর গুয়াহাটিত করবলে কৈছে বলে কৈছে কিন্তু কিমান দিনের ভিতর করব কৈছে বলে কৈছিল হলে আমি এটা টাকা পয়সা নহওয়া দিতে নিব নাই পা টাকা পয়সা মানে কিমান মানে প্রয়োজন হব বলে কৈছে মানে টাকা পয়সা বহুতে লাগে মানে আপনার এতালে কিমানখিনি টাকা মানে সংগ্রহ করব পড়া হয়েছে মানে আপনার কিমান টাকা জমা হয়েছে আর কিমান টাকা প্রয়োজন হবে টাকা পয়সা তো হেই নাই হওয়া মানে এনে কিমান টাকা আর প্রয়োজন হব অনুমান আপনার কিমান টাকা প্রয়োজন হব 50-60-70 হাজার কিমান টাকা এতালে বেশি লাগবে এগুলাকে লাগবে আর এটা পয়সার মানে 60 হাজারত বেশি টাকা হলেহে আমার এই নিকুমণি বড়িক আজি অপারেশন করব পারিব আর তখন সুস্থ হয়ে উঠিব। আমি যদি 60 হাজার টাকা সংগ্রহ করব নোৱাৰো তেনেহলে আমি নিকুমণিক হয়তো এনে ধরনের দেখা আর নাপাম সাগে। গতি ভগবানে দয়া করব আমার নিকুমণিক যাতে অপারেশনের কারণে আমার দর্শক যিসকলে চাই আছে মোৰ ভিডিওটো কোনোবা যদি সহায় করব বিচাৰে তেনেহলে নিকুমণিক সহায় করে সুস্থ করা যেন সুস্থ করে তোলে তারবাবে আমি প্রার্থনা করছো। আর লগতে এই ক্ষেত্রে নিকুমণি মা আর নিকুমণি রাইজলে কি কব বিচারে যাতে আমার ছোৱালীজনী ভাল হব কারণে সহায় বিচারিছো। আর নিতুমণি এই ক্ষেত্রে তুমি কি কবা রাইজলে কি কবা রাইজলে মই এটাই কইছো যাতে নিশ্চয় আপনাদের দেখি আছে কেন ধরনের একটা পরিস্থিতি সৃষ্টি হয়েছে সচাই খুবই বেয়া লগা পরিবেশ এটা রাইজল এই কইসু মূল নাতিনী উদার করে দিয়ক সবলে এটা করছো উপায় যে এই নাতিজনী উদার করে দিয়েছ পয়সা পাতি যোগা করবা নাই ইমান করছো করলেও হওয়া নাই আসল এটা এটা মেডিকেল আনি থাকছো আকো এটা মেডিকেল যাবলেও এটা পয়সা পাতি কিমান লাগে নিশ্চয় কোনোবা যদি ব্যক্তিয়ে মোৰ ভিডিওটো চাই আছে আপোনালোকক অনুরোধ কৰিছো যদি আপোনালোকৰ দয়া আৰু সহায়ক সহনশীলতা ইত্যাদি যদি আপোনালোকৰ গুণ আছে নিশ্চয় আমাৰ এই নিকুমণি বৈক আজি সহায় কৰিবলৈ আগবাঢ়ি আহিব। গতিকে আশা কৰিছো আপোনালোকে প্লিজ এই নিকুমণি বৈক 2 টকা দি সহায় কৰি যাতে তেখেতে তাই সুস্থ হৈ উঠে তাক আমি কামনা কৰিছো। আর যি কি নহোক পুনর্বার ভগবানের ওসব প্রার্থনা করছো নিকুমণি সুস্থ হয়ে উঠক আর তখন পরিয়ালে একটা সুখ আনি দিয়ক আর পুনর্বার মানে নিকুমণি
বৰিক মই সুধিব বিচাৰিছো, তুমি যেতিয়া বৰ্তমান পঢ়ি আছা কোন ক্লাছত পঢ়ি আছা? এবাৰ এক্সাম দিম। ঠিক আছে। তোমাৰ স্কুল? মোৰ স্কুল মই মামাৰ ঘৰত পঢ়ো জাজিমুখ। জাজিমুখ জনজাতীয় উচ্চ মাধ্যমিক বিদ্যালয়। নিশ্চয় শুনিবলৈ পাইছে, আৰু আশা কৰিছোঁ সেইখন বিদ্যালয়ত যদি কোনোবা ছাত্ৰ ছাত্ৰী বা ছাৰসকলে চাই আছে নিশ্চয় ছাত্ৰীগৰাকীক দেখা পাইছে, সম্পূৰ্ণ তেখেতক দেখাবলৈ মই চেষ্টা কৰিছোঁ। এয়া আছে নিকুমণি বৰি, মোক জনজাতি উচ্চ মাধ্যমিক বিদ্যালয়ৰ ছাৰসকলে যদি চাই আছে আশা কৰি নিকুমণি বৰিক সুস্থ কৰি তোলাত অকণমান হ'লেও সহায় কৰে যেন। আৰু এয়া দেখিবলৈ পাইছে আৰু নিকুমণি বৰি বৰ্তমান মেট্ৰিক দিবলগীয়া, কিন্তু অসুস্থতাৰ কাৰণে এনেধৰণে বিচনাত পৰি থাকিব লগা হৈছে। গতিকে নিকুমণি বৰিক এতিয়া বৰ্তমান বহুখিনি টকাৰ প্ৰয়োজন হৈছে, আৰু সেই টকাৰ কেনেধৰণে সংগ কৰিব যিহেতু বৰ্তমান দুখীয়া দৰিদ্ৰ পৰিয়াল মানুহ। গতিকে এই ক্ষেত্ৰত এই গাঁৱৰ কেইজনমান যুৱকে খুব সুন্দৰ এটা পদক্ষেপ লৈছে নিকুমণি বৰিক সুস্থ কৰি তোলাত, আৰু তেওঁলোকে গাঁৱৰ প্ৰতি ঘৰে পইচা তুলিবলৈ মানে চেষ্টা কৰিছে, যোনে যেনেকৈ পাৰে সকলোৱে দিছে। আৰু এই ক্ষেত্ৰত আমাৰ এই গাঁৱৰে তথা বৰ্তিকা গাঁৱৰ অৰ্থাৎ সহায় কৰিবলৈ বহুখিনি কষ্ট কৰিছে, আৰু প্ৰতিখন গাঁৱে গাঁৱে গৈ অৰ্থাৎ যোনে যেনেকৈ পায় তেনেকৈ অৰ্থাৎ টকা সংগ্ৰহ কৰিছে। গতিকে আমি পোনে পোনে আমি সেই ডেকা ল'ৰা তথা যুৱকসকলক মই সুধিব বিচাৰিম আৰু এই সম্পৰ্ক জানিব বিচাৰিম। নিশ্চয় এয়া পোনে পোনে আছে, আৰু নিকুমণি বৰি ঘৰৰ পোনে পোনে ডেকা ল'ৰাখিনি আছে, যুৱকখিনি আছে, আৰু যুৱকসকলক মই সুধিব বিচাৰিছোঁ নিকুমণি বৰিৰ কাৰণে অৰ্থাৎ কিয় এনেধৰণে উঠি পৰি অৰ্থাৎ টকা সংগ্ৰহ কৰিব লগা হৈছে, কিয়? হয়, নিকুমণি এজনী বহুত আমাৰ গাঁৱৰ ভাল ছোৱালী আছিলে, কথা বতৰাবোৰ ভাল, পঢ়াটো অলপ মেধাৱী ছাত্ৰী হয়, গতিকে তাইৰ যেতিয়া এনেকুৱা বেমাৰ হৈছে বুলি আমি শুনিলোঁ, শুনাৰ পিছত আমি ঘৰৰ মানুহৰ পৰা এতিয়া কথাবোৰ সকলো কথা গম পালোঁ। এতিয়া আমি ডেকালৰখিনিয়ে গোট খাই আমি এটা সিদ্ধান্ত ল'লোঁ যে গোটেই আমি এনেকৈতো পইচা পাতি ইমান অভাৱ আছে সিহঁতৰ ঘৰত যে কোনো পধ্যে পইচাটো আমি সিহঁতৰ ঘৰৰ মানুহে গোটাব নোৱাৰে, গতিকে আমি ডেকালৰখিনিয়ে এটা সিদ্ধান্ত ল'লোঁ যে গোটেই গাঁৱৰ পৰা আমি ঘৰৰ পৰা যোনে যিমান পাৰে কিছুমান পইচা আমি কালেকশ্যন কৰি এই ছোৱালীজনীক হস্পিটেলত নিবলৈ আমি যোজা কৰি দিছোঁ, যাতে ছোৱালীজনী এই হস্পিটেলৰ পৰা ভালকৈ হাঁহি মুখেৰে ঘূৰি আহিব পাৰে, তাৰ কাৰণে আমি এই ব্যৱস্থা লৈছোঁ। নিশ্চয়। বৰ্তমানলৈকে কিমান টকা এনে সংগ্ৰহ কৰিব পৰা হৈছে? আমি আজি পৰ্যন্ত আমি 10,000 টকা আমি আজিলৈকে কালেকশ্যন কৰি আমি ঘৰত তেখেতসকলৰ ঘৰত আমি জমা দিছোঁ, আৰু এতিয়া আমাৰ ল'ৰা কিছুমান গৈছে কালেকশ্যন কৰিবৰ কাৰণে আৰু কৰি আছে, আৰু যিমান দিন পাৰোঁ আমি সিমান কৰিবলৈ চেষ্টা কৰি আছোঁ। নিশ্চয়। আৰু এতিয়া কিমানখিনি টকা আৰু কিমানখিনি টকাৰ প্ৰয়োজন হ'ব বুলি অনুমান কৰে? আৰু 50-60 হাজাৰমান টকা হ'লে চাগে তাই হাঁহি মুখেৰে ঘৰলৈ আহিব পাৰিব, আমি এইটো অনুমান কৰিছোঁ, যিহেতু তেখেতসকলৰ ঘৰত ইমান পৰিস্থিতি ভাল নহয়, আৰ্থিকভাৱে বহুত দুৰ্বল। আৰু আপোনাৰ চেনেলৰ সকলো সদস্যকো মই কৈছোঁ যে যোনে যদি পাৰে সহায় কৰিবলৈ চেষ্টা কৰক, যিহেতু বহুত দুৰ্ভগীয়া ছোৱালী আৰু ঘৰৰ অৱস্থা পাতিও ভাল নহয়, যেনেকৈ হ'ব পাৰোঁ আপোনালোকে সহায় কৰক। যদি আমি গাঁৱত একা ল'ৰাই এনেকৈ সহায় কৰিব পাৰিছোঁ, আপোনালোকে হয়তো নিশ্চয় পাৰিব, গতিকে আপুনি ওলাই আহক, আপোনালোকে যদি পাৰে তেখেত এই তাইক সহায় কৰক আৰু ভালকৈ হাঁহি মৰে ঘৰলৈ আহিবলৈ সহায় কৰক। নিশ্চয়। আমি যুৱক আজি ৰোহন আছোঁ, আমাৰ নামটো মোৰ ৰোহন মৰাণ। ৰোহন মৰাণ মুখৰ পৰা আমি যিখিনি কথা শুনিলোঁ নিশ্চয় আপোনালোকে অৱগত হ'ব পাৰিছে বিষয়টো কিহৰ কাৰণে আজি নিকুমণি বৰিক এনেধৰণে সহায় কৰিবলৈ আগবাঢ়িছে। চৰকাৰলৈ কি অনুৰোধ কৰিব? চৰকাৰলৈ এয়াই অনুৰোধ কৰিম যে নিকুমণি বৰিক সোনকালে ভালকৈ সুস্থ কৰি আনক, কিবা এটা সাহায্য দিয়ক, ঘৰৰ মানুহক সহায় জনাওক, যিহেতু লিংকত তলে দি ডিছক্ৰিপশ্যনত গুগল পে' একাউণ্ট দিয়া হ'ব, তাতে গুগল পে' কৰি দিব পাৰিব ইচ্ছা কৰাসকলে। হয়, যি নিশ্চয় আপোনালোকে গম পাইছে যিসকল লোকে নিকুমণি বৰিক সহায় কৰিব ইচ্ছুক সেইসকল ব্যক্তিৰ কাৰণে অৰ্থাৎ মোৰ ডিছক্ৰিপশ্যনৰ তলত গুগল পে'ৰ নাম্বাৰটো দিয়া থাকিব, তাতে গৈ অৰ্থাৎ তাইক যেনেকৈ পাৰে যায় যেনেকৈ পাৰে অৰ্থাৎ 100, 200, 1,000 যায় যেনেকৈ পাৰে তেনেকৈ সহায় কৰিব পাৰিব। আৰু গুগল নাম্বাৰটো মই পুনৰবাৰ কৈছোঁ, মোৰ ডিছক্ৰিপশ্যনত দিয়া থাকিব, আৰু আশা কৰিছোঁ আপোনালোকে প্লিজ নিকুমণি বৰিক সহায় কৰি যাতে তাই মুখত হাঁহি বিৰিঙাই দিয়ে। আৰু এয়াকৈ মই আজি ভিডিঅ'টো বেছি দীঘলে নকৈ ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ।